হেরাই গল ভারতর অমূল্য রতন, অন্ত পড়িল এটা যুগর, দেশবাসীর পড়া বিদায় মাকিলে রতন তাতাই। রতন তাতাই কোয়া কেটিমান গভীর শব্দ, মই সঠিক সিদ্ধান্তত বিশ্বাস নকরো, মই যে সিদ্ধান্ত লও তাক সঠিকভাবে করো। ডাঙর মানুষে যে কেবল ডাঙরকৈ ভাবে তেনে নহয়, আসলতে সরু সরু কথাবরেই জীবনত বহু শিকাই যায়। রতন তাতার শব্দরে যদি তুমি বেগাই খোজকাঢ়িব বিচারা, তেন্তে অকলেই খোজকাঢ়িবা। যদি বহু দূরলৈ যাব বিচারা, তেন্তে একেলগ হৈ আগবাঢ়িবা। কি আচৰিত নহয়নে? আমি দামী ব্ৰেণ্ডৰ কাপোৰ পিন্ধিব বিচাৰোঁ, কিন্তু ঘৰুৱা কাপোৰতে আটাইতকৈ আৰামদায়ক অনুভৱ কৰোঁ। তাজ আৰু মেৰিয়টৰ দৰে হোটেলত বহিব বিচাৰোঁ, কিন্তু আমি বন্ধুবৰ্গৰ লগত পথৰ কাষত চাহ খাই বেছি ফূৰ্তি কৰোঁ। আচলতে দামী গাড়ীত বহি দূৰলৈ যাত্ৰা কৰাৰ বিপৰীতে খোজকাঢ়িহে মনৰ আৱেগবোৰ ব্যক্ত কৰিব পাৰোঁ। 64 GB আইপডত থকা গানেও কেতিয়াবা অন্তৰ চুই যাব নোৱাৰে। এনে এজন ৰত্ন আমাৰ মাজৰ পৰা হেৰাই গ'ল, যাৰ শূন্যতা হয়তো ক'ৰবাত প্ৰতিজন ভাৰতীয়ই অনুভৱ কৰিছে। কি কৰা নাই তেওঁ দেশৰ বাবে? এজন সাধাৰণ মানুহৰ দৰে থাকি ভাল পোৱা ৰতন টাটাই সাধাৰণ মানুহৰ বাবে বহু কৰি গ'ল। ভাৰতৰ এক অমূল্য ৰতন হেৰাই গ'ল। I dedicate my last years to help make Assam a state that recognizes and is recognized by all. I can't make a speech in Hindi, so I shall try to communicate with all of you in English. The message will be the same. It will be from my heart. News Desk. Time.